নমস্কাৰ শিক্ষকসকল, আপোনালোকক NIOS-ৰ অন্তৰ্গত পাঠ্যপুথি নং 510-ৰ গোট 1 বিজ্ঞানৰ প্ৰকৃতি পাঠটিলৈ আদৰণি জনাইছোঁ। শিক্ষকসকল, আজি মই বিজ্ঞানৰ প্ৰকৃতি পাঠটিৰ বৈজ্ঞানিক চিন্তা আৰু ইয়াৰ ভাগসমূহ, লগতে বৈজ্ঞানিক পদ্ধতি আৰু ইয়াৰ স্তৰসমূহ এই বিষয়ে পাঠদান কৰিবলৈ আগবাঢ়িছোঁ। শিক্ষকসকল, প্ৰথমে মই আহিছোঁ বৈজ্ঞানিক চিন্তা কি, বৈজ্ঞানিক চিন্তা কেনেধৰণৰ হ'ব পাৰে। বৈজ্ঞানিক চিন্তা হৈছে সচৰাচৰ মানুহৰ মনলৈ অহা কিছুমান ধাৰণা। ই কোনো কাৰ্য, প্ৰক্ৰিয়া ইত্যাদিৰ বিষয়ে জানিবলৈ আগ্ৰহ কৰা, কোনো বৈজ্ঞানিক অনুমান, বৈজ্ঞানিক অনুসন্ধান, ব্যৱহাৰিক জ্ঞান, বিজ্ঞানসন্মত বৰ্ণনা, উপকাৰিতা ইত্যাদিৰ বিষয়ে বিশেষভাৱে ভবা বা পৰিকল্পনা কৰা পদ্ধতি। বৈজ্ঞানিক চিন্তা হৈছে জনাৰ পৰা নজনালৈ কৰা চিন্তা। এই বৈজ্ঞানিক চিন্তা কেনেধৰণৰ হ'ব পাৰে, কেনে ব্যক্তিৰ মনলৈ বৈজ্ঞানিক চিন্তা আহিব পাৰে, বৈজ্ঞানিক চিন্তা কি কেৱল এজন বৈজ্ঞানিকৰ মনলৈ আহিব পাৰে বা গৱেষকৰ মনলৈ আহিব পাৰে, নহয়, এয়া কোনো এজন সাধাৰণ ব্যক্তিৰ মনলৈও আহিব পাৰে। কোনো পৰীক্ষাগাৰ বা বিশেষ স্থান ইয়াৰ বাবে প্ৰয়োজন নাই। ই মানুহৰ মনলৈ অহা কাৰণ দৰ্শোৱা সংক্ষিপ্ত চিন্তা। বৈজ্ঞানিক চিন্তা আহিব পৰা বা বৈজ্ঞানিক চিন্তা কেনেদৰে কৰা যায় সেই বিষয়ে কিছুমান উদাহৰণ, যেনে কি কিয় জানিবলৈ উৎসুক, জানিবলৈ আগ্ৰহ, পঞ্চ ইন্দ্ৰিয়ৰ দ্বাৰা সজাগ, যুক্তি দৰ্শাই উপযুক্ত শব্দৰ বৰ্ণনা, প্ৰণালীবদ্ধ চিন্তা, চিনাক্তকৰণ, বিশ্লেষণ, সমাধান, সৃষ্টিশীলতা, প্ৰায়োগিক ব্যৱহাৰৰ জ্ঞান প্ৰয়োগ, অভিজ্ঞতা আৰু প্ৰমাণেৰে চিন্তা কৰা, উপকাৰিতা আৰু অপকাৰিতাৰ জ্ঞান। কি কিয় কেনেকৈ বুলিলে কোনো ক্ৰিয়া, প্ৰক্ৰিয়া বা বস্তু জানিবলৈ এনেধৰণৰ প্ৰশ্ন উদয় হয়। কি কিয় কেনেকৈ, কোনো বস্তু, ক্ৰিয়া, প্ৰক্ৰিয়া জানিবলৈ এনেধৰণৰ প্ৰশ্ন উদয় হয়, সেয়া হৈছে বৈজ্ঞানিক চিন্তা। ধৰা হওক, এজন শিশুৱে বৰষুণৰ বিষয়ে তাৰ অভিভাৱক বা শিক্ষকক প্ৰশ্ন কৰিব, বৰষুণ কেনেকৈ হয়, বৰষুণ ক'ৰ পৰা আহে, পানীবোৰ শেষত ক'লৈ যায়গৈ, এই ধৰণৰ প্ৰশ্নবোৰ শিশুৰ বয়স অনুযায়ী অহা বৈজ্ঞানিক চিন্তা। বৈজ্ঞানিক চিন্তাৰ কোনো নিৰ্দিষ্ট উৎস নাই। বৈজ্ঞানিক চিন্তাৰ উৎসবোৰ সাধাৰণতে জানিবলৈ আগ্ৰহ কৰোঁতে, সমস্যাৰ সমাধানৰ হেতুকে, অভাৱ দূৰ কৰিবলৈ, বৌদ্ধিকতাৰ পৰিচয় দিবলৈ আৰু কঠিন কৰ্ম সহজ কৰিবলৈ বা তাৰ বিকল্প সন্ধান কৰিবলৈ বৈজ্ঞানিক চিন্তাৰ উৎস আৰম্ভণি হয় বুলি ভবা যায়, বা ই এক চিন্তাৰ উৎস বুলি ভবা যায়। উদাহৰণস্বৰূপে, আদিম যুগত মানুহে অঘৰি জীৱন যাপন কৰিছিল। সেই সময়ত কেঁচা ফল মূল, কেঁচা মাংস আহাৰৰ বাবে ভক্ষণ কৰিছিল আৰু থাকিবৰ বাবে ডাঙৰ গছৰ তল বা গুহা ইত্যাদি নিৰ্বাচন কৰিছিল। লজ্জা নিবাৰণৰ হেতু বল্ক পৰিধান কৰিছিল। লাহে লাহে সময়ৰ পৰিস্থিতিত আৰু পৰিৱেশ সাপেক্ষে সেই যুগৰ লোকসকলে নিজকে মোকাবিলা কৰিবলৈ শিকিলে। তেওঁলোকে খেতি কৰিবলৈ শিকিলে, তেওঁলোকে সমাজ পাতি থাকিবলৈ শিকিলে, তেওঁলোকে আহাৰ সিজাই খাবলৈ শিকিলে ইত্যাদি। এই যে খেতি কৰিবলৈ শিকিলে, এয়া হৈছে এক বৈজ্ঞানিক চিন্তাৰ উদাহৰণ। কি হয়তো সেই সময়ত তেওঁলোকে দেখিছিল বা নিৰীক্ষণ কৰিছিল যে কেনেদৰে বীজৰ পৰা শস্যৰ উৎপত্তি হয়, বা খাই পেলাই দিয়া বীজৰ, হয়তো সেই সময়ত তেওঁলোকে দেখিছিল বা মন দিছিল কেনেদৰে বীজৰ পৰা নতুন উদ্ভিদ বা শস্যৰ সৃষ্টি হৈছিল। খাই পেলাই দিয়া উদ্ভিদৰ উদাহৰণস্বৰূপে, আদিম যুগৰ মানুহে অঘৰি জীৱন যাপন কৰিছিল। সেই সময়ৰ লোকসকলে আহাৰৰ বাবে কেঁচা ফল মূল, কেঁচা মাংস ভক্ষণ কৰিছিল। থাকিবলৈ ডাঙৰ গুহা বা শিলৰ গুহা বা ডাঙৰ গছৰ তল ইত্যাদি নিৰ্বাচন কৰিছিল। লজ্জা নিবাৰণৰ হেতু বল্ক পৰিধান কৰিছিল।
লাহে লাহে পৰিস্থিতি আৰু পৰিৱেশ সাপেক্ষে সেই লোকসকলে নিজকে মোকাবিলা কৰি সামঞ্জস্য ৰক্ষা কৰিবলৈ বিচাৰিলে। তেওঁলোকে খেতি কৰিবলৈ শিকিলে, সমাজ পাতি থাকিবলৈ শিকিলে বা জীৱ জন্তুক ঘৰচীয়া কৰিবলৈ শিকিলে। এইবোৰ শিকিবলৈ তেওঁলোকৰ কোনো তত্বাৱধায়ক বা অভিভাৱক নাছিল। এইবোৰ তেওঁলোকে জানিবলৈ আগ্ৰহ বা নিজৰ অভাৱ দূৰ কৰাৰ হেতুকেই এইবোৰ কৰিবলৈ শিকিছিল। সেই সময়ত হয়তো তেওঁলোকে মন দিছিল যে শস্যৰ বীজৰ পৰা শস্য কেনেদৰে উৎপাদন হয়, খাই পেলাই দিয়া বীজৰ পৰা কেনেকৈ নতুন উদ্ভিদৰ সৃষ্টি হয়। হয়তো সেই সময়ত তেওঁলোকে দেখিছিল বা মন দিছিল কেনেদৰে বীজৰ পৰা নতুন উদ্ভিদৰ সৃষ্টি হয় বা খাই পেলাই দিয়া বীজৰ পৰা নতুন শস্যৰ সৃষ্টি হয়। সেয়া হয় তেওঁলোকে নিৰীক্ষণ কৰিছিল কেনেদৰে শস্যৰ উৎপাদন হয় বা প্ৰজাতিৰ নতুন প্ৰজাতিৰ সৃষ্টি হয়। এই ধৰণৰ বৈজ্ঞানিক চিন্তাৰ সহায়তে তেওঁলোকে খেতি বাতি কৰিবলৈ শিকিছিল আৰু মানৱ জাতিক আগবাঢ়ি যোৱাত সহায় কৰিছিল। বৈজ্ঞানিক চিন্তাৰ ভাগসমূহ, বৈজ্ঞানিক চিন্তা বিভিন্ন ধৰণৰ হ'ব পাৰে। মানুহভেদে সকলোৰে চিন্তা বেলেগ বেলেগ, গতিকে ভিন্ন মানুহৰ ভিন্ন চিন্তাৰ ওপৰত ভিত্তি কৰি বৈজ্ঞানিক চিন্তা তিনি ভাগত ভাগ কৰা যায়। প্ৰথম ভাগ হৈছে অনুভৱবাদ, দ্বিতীয় সন্দেহবাদ, তৃতীয় যুক্তিবাদ। প্ৰথমে আমি আহিছোঁ অনুভৱবাদ। অনুভৱবাদ হৈছে মুখ্য এক বৈজ্ঞানিক চিন্তা। এই অনুভৱবাদ বৈজ্ঞানিক চিন্তা মূলতঃ পঞ্চ ইন্দ্ৰিয়ৰ দ্বাৰা পৰিচালিত হয়। অনুভৱবাদ বৈজ্ঞানিক চিন্তা ভালদৰে বুজিবলৈ আমি মূলতঃ বা ইয়াৰ অন্তৰ্ভুক্ত কৰিব পৰা কেইটিমান কথা হৈছে, এক, অনুভৱবাদ সদায় পঞ্চ ইন্দ্ৰিয়ৰ দ্বাৰা পৰিচালিত হয়। অনুভৱবাদ চিন্তাত পঞ্চ ইন্দ্ৰিয়ৰ দ্বাৰা সজাগ হৈ চিন্তা কৰা বুজায়। দুই, অনুভৱবাদ বৈজ্ঞানিক চিন্তা সদায় যোখনীয় আৰু ই পুনৰাবৃত্তি। অনুভৱবাদ চিন্তা কোনো স্থায়ী নহয়। অনুভৱবাদ চিন্তাৰ আন এক মূল কথা হৈছে অনুভূতি। অনুভৱবাদত সক্ৰিয় অনুভূতিৰ অতি প্ৰয়োজন। ই বৈজ্ঞানিক চিন্তা পৰিচালিত হোৱাত সহায় কৰে। আন এক উদাহৰণ বা আন এক মূল কথা হৈছে অভিজ্ঞতা আৰু প্ৰমাণৰ দ্বাৰা নিৰীক্ষণ। অনুভৱবাদ চিন্তাত সত্য আৰু অসত্যৰ সিদ্ধান্তৰ সৃষ্টি হয়। সিদ্ধান্তসমূহ পৰীক্ষণ বা তথ্যৰ ওপৰত নিৰ্ভৰ কৰি বিশ্লেষণ কৰা হয়। পাঁচ, পৰীক্ষণ সক্ৰিয় আৰু সজাগতাৰে কৰা উপযুক্ত পৰীক্ষণৰ দ্বাৰা বিজ্ঞানসন্মত বৰ্ণনা আৰু সঠিক ফলাফল নিৰ্ণয় কৰা। ছয়, অনুভৱবাদ বৈজ্ঞানিক চিন্তা সদায় এক পক্ষ, কিয়নো ই নিজৰ পঞ্চ ইন্দ্ৰিয়ৰ দ্বাৰা পৰিচালিত হৈ নিজ চকুৰে দেখি, কাণেৰে শুনি বা আন ইন্দ্ৰিয়ৰ দ্বাৰা প্ৰমাণ বা তথ্যৰ সংগ্ৰহ কৰা হয়। উদাহৰণস্বৰূপে মহান বিজ্ঞানী ছাৰ আইজাক নিউটনৰ যুগান্তকাৰী আৱিষ্কাৰ তথা বৰ্ণনা মাধ্যাকৰ্ষণিক শক্তি। তেওঁ একেদিনাই ইয়াক আৱিষ্কাৰ কৰা নাছিল বা আৱিষ্কাৰ কৰিম বুলিও তেওঁ ভবা নাছিল। বাগিচাত তেওঁ বহি থাকোঁতে কোনো পৰিকল্পনাও কৰা নাছিল, কিন্তু হঠাতে ওপৰৰ পৰা তললৈ এটা আপেল আহি তেওঁৰ কোলাত সৰি পৰিছিল আৰু এই ঘটনাই তেওঁক ভবাই তুলিলে, কিয়নো তেওঁ জানিবলৈ আগ্ৰহ আছিল, অভিজ্ঞতা আৰু চিন্তা আছিল আৰু তাৰ ফলস্বৰূপে উপযুক্ত নিৰীক্ষণ, বিশ্লেষণ আৰু বৰ্ণনাৰ আৰু অনুসন্ধিত ধাৰণাৰ সহায়ত তেওঁ মাধ্যাকৰ্ষণিক শক্তিৰ আৱিষ্কাৰ তথা বৰ্ণনা কৰিছিল। এই কিয় আপেলটো সৰি পৰিল, এই ধৰণৰ বৈজ্ঞানিক চিন্তাৰ পৰাই হোৱা সৃষ্টি হোৱা মাধ্যাকৰ্ষণিক শক্তি চিন্তাই হৈছে বৈজ্ঞানিক চিন্তাৰ এক সফল উদাহৰণ। অনুভৱবাদ বৈজ্ঞানিক চিন্তাৰ আন দুটা উদাহৰণ হৈছে চাৰ্লছ ডাৰউইনৰ দ্বাৰা আগবঢ়োৱা প্ৰাকৃতিক নিৰ্বাচন তত্ত্ব। মেণ্ডেলৰ বংশগতি সূত্ৰও হৈছে অনুভৱবাদৰ এক সফল উদাহৰণ। তেওঁ এলানি মটৰমাহ গছ ৰুই সিহঁতৰ নিৰ্দিষ্ট চাৰিত্ৰিক বৈশিষ্ট্যসমূহ নিৰীক্ষণ পৰীক্ষণ কৰিছিল আৰু নতুন বংশধৰ বা প্ৰজন্ম বা প্ৰজাতিৰ ফলাফলৰ ভিত্তিত বংশগতি সূত্ৰসমূহ আগবঢ়াইছিল। বৈজ্ঞানিক চিন্তাৰ দ্বিতীয়টি ভাগ হৈছে সন্দেহবাদ। সন্দেহবাদ বৈজ্ঞানিক চিন্তাত মূল কথা হৈছে সত্যতা নিৰূপণত সন্দেহ প্ৰকাশ।
সন্দেহবাদ হ'ব পাৰে সংযোগ স্থাপনকাৰী, কিয়নো সন্দেহবাদী চিন্তাই সত্য আৰু ৰহস্যৰ মাজত সংযোগ স্থাপন কৰে। সন্দেহবাদ চিন্তা সদায় যোগাত্মক আৰু গঠনমূলক হয়, কিয়নো সন্দেহবাদী চিন্তাই নিৰ্ণয় দিশত যোগাত্মকভাৱে বা গঠনমূলকভাৱে সহায় কৰে। সন্দেহবাদ বৈজ্ঞানিক চিন্তা প্ৰত্যাহ্বানযুক্ত, কিয়নো ই সত্য বা প্ৰমাণক বিশ্বাস নকৰে। সন্দেহবাদ বৈজ্ঞানিক চিন্তা সৃষ্টিশীলও হ'ব পাৰে, কিয়নো ইয়াৰ ফলত নতুনত্বৰ সৃষ্টি হয়। সন্দেহবাদী বৈজ্ঞানিক চিন্তা যিহেতু সন্দেহ প্ৰকাশ কৰে, ই কোনো পূৰ্ব কোনো জ্ঞান বা তথ্য স্বীকাৰ নকৰি প্ৰমাণৰ বিচাৰ কৰে বা প্ৰমাণ বিচাৰে। সন্দেহবাদ বৈজ্ঞানিক চিন্তাৰ পৰা মানুহে ভুল তথ্যৰ পৰা ৰক্ষাও পৰে, কিয়নো সন্দেহবাদত ভুল তথ্যক প্ৰতিহত কৰিবলৈ প্ৰমাণৰ তথা মূল্যায়নৰ কৰা হয়। সন্দেহবাদ চিন্তাৰ গৱেষকে পূৰ্ব গৱেষকে প্ৰতিষ্ঠা কৰি যোৱা তত্ত্ব, নীতি বা আৱিষ্কাৰৰ ওপৰত সন্দেহ প্ৰকাশ কৰি উপযুক্ত প্ৰমাণেৰে নতুন আৱিষ্কাৰ স্থাপিত কৰিব পাৰে, আৰু ই ভুল তথ্যক সকলোৱে মানি লোৱাৰ পৰা ৰক্ষা কৰে। সন্দেহবাদ হৈছে বৌদ্ধিকতাৰ ওপৰত কৰা সাৱধান, সন্দেহবাদ আৰু কোনো নিৰ্ণয়ক খণ্ডিত কৰিব পৰা চিন্তা। সন্দেহবাদ চিন্তাৰ এক উপযুক্ত উদাহৰণ দুজন মহান বিজ্ঞানী এৰিষ্টটল আৰু গেলিলিও। এৰিষ্টটলে কৈছিল যে এটা পাতল আৰু এটা গধুৰ বস্তু সমান উচ্চতাৰ পৰা একে সময়তে পেলাই দিলে গধুৰ বস্তুটো আগতে তলত পৰিব আৰু কম ওজনৰ বস্তুটো দেৰিকৈ তলত পৰিব। গেলিলিওৰ বাদে এই সিদ্ধান্ত সকলোৱে মানি লৈছিল। গেলিলিওৱে এই বিষয়ত সন্দেহ প্ৰকাশ কৰিছিল আৰু পিছত পিছাৰ হেলনীয়া টাৱাৰৰ পৰা দুটা ভিন্ন ওজনৰ বস্তু সমান উচ্চতাৰ পৰা সমান সময়তে পেলাই প্ৰমাণ কৰিছিল যে দুয়োটা বস্তু একে সময়তে তলত পৰিব। সন্দেহবাদ বৈজ্ঞানিক চিন্তাৰ এটা ভাগ হৈছে সূক্ষ্ম সন্দেহবাদ। সূক্ষ্ম সন্দেহবাদ বৈজ্ঞানিক চিন্তাত সেই চিন্তকসকলে বিকল্পৰ কেতিয়াও সন্ধান নকৰে। সূক্ষ্ম সন্দেহবাদত আনে প্ৰমাণ কৰা সত্য সত্যতাত কোনো গুৰুত্ব নিদিয়ে, কেৱল নিজে কি ভাবে সেয়াই সঠিক হয়। সূক্ষ্ম সন্দেহবাদৰ চিন্তকসকল সংকীৰ্ণ মনৰ হয়। সূক্ষ্ম সন্দেহবাদীসকলে প্ৰমাণ থাকিলেও নিজৰ চিন্তাক কেতিয়াও ভুল বুলি স্বীকাৰ নকৰে। যেনে পৃথিৱীত ঈশ্বৰ আছে, কিন্তু নাস্তিকসকলৰ মতে পৃথিৱীত ঈশ্বৰ নাই। ইয়াত কাৰো সিদ্ধান্ত খণ্ডাব নোৱাৰি বা কোনোটোৱেই প্ৰমাণ কৰিব নোৱাৰি। এতিয়া বৈজ্ঞানিক চিন্তাৰ শেষটি ভাগলৈ আহোঁ, সেয়া হৈছে যুক্তিবাদ। যুক্তিবাদ হৈছে অনুভৱবাদ বৈজ্ঞানিক চিন্তাৰ সম্পূৰ্ণ বিপৰীত, কিয়নো অনুভৱবাদ বৈজ্ঞানিক চিন্তাত ই সম্পূৰ্ণৰূপে ইন্দ্ৰিয়ৰ দ্বাৰা পৰিচালিত হয়, কিন্তু যুক্তিবাদ চিন্তাত ইন্দ্ৰিয়ৰ দ্বাৰা পৰিচালিত নহয়, ই বৌদ্ধিকতাৰে প্ৰমাণৰ বিচাৰ কৰে। যুক্তিবাদ বৈজ্ঞানিক চিন্তা ভালদৰে বুজিবলৈ হ'লে আমি এই কথাখিনি অন্তৰ্ভুক্ত কৰিব পাৰোঁ যে এক ইন্দ্ৰিয়ক প্ৰশ্ৰয় নিদিয়ে। ইন্দ্ৰিয়ৰ দ্বাৰা নিৰীক্ষণ কৰা ধাৰণাক যুক্তিবাদ চিন্তাত কেতিয়াও প্ৰশ্ৰয় নিদিয়ে, কিয়নো কেতিয়াবা চকুৰে দেখা, কাণেৰে শুনা কথা বা আন ইন্দ্ৰিয়ৰ দ্বাৰা অনুভৱ কৰা প্ৰমাণ মিছাও হ'ব পাৰে। দুই, যুক্তিৰ প্ৰদৰ্শন। যুক্তিবাদ বৈজ্ঞানিক চিন্তাত যুক্তি দৰ্শন হৈছে চিন্তাৰ মূল উৎস। তিনি, বৌদ্ধিকতা, যুক্তিসন্মত বিশ্লেষণ আৰু বিয়োগাত্মক দিশ। যুক্তিবাদ চিন্তাত সত্যৰ কাষ চপা একমাত্ৰ উপায় বৌদ্ধিকতাৰে যুক্তিসন্মত বিশ্লেষণ আৰু বিয়োগাত্মক দিশত গুৰুত্ব প্ৰদান কৰা। চাৰি, অন্তজ্ঞান আৰু সাধাৰণ জ্ঞান। যুক্তিবাদত অন্তজ্ঞান বিশ্বাস কৰা হয় আৰু যুক্তি প্ৰদৰ্শনৰ বাবে সাধাৰণ জ্ঞান অতি প্ৰয়োজন। পাঁচ, নৈতিক বিকাশ। এজন পূৰ্ণ যুক্তিসংগত ব্যক্তিৰ বৌদ্ধিকতাৰ বাবে নৈতিক বিকাশৰ অতি প্ৰয়োজন। ছয়, উপযুক্ত সময়। এজন যুক্তিবাদীয়ে নিজৰ ভাৱ চিন্তা লিখিত ৰূপত নাৰাখে, উপযুক্ত সময়ত যুক্তিৰে প্ৰশ্ন উত্থাপন কৰে যাতে আনে উত্তৰ দিব পাৰে। বিবাদৰ সমাধান নোলোৱালৈকৈ যুক্তিৰে প্ৰশ্ন কৰি থাকিব, কিন্তু সহজে নিজে উত্তৰ স্বীকাৰ নকৰে। সাত,
বৌদ্ধিকতাৰ প্ৰয়োজন। কিছু ক্ষেত্ৰত প্ৰমাণ বা সন্দেহৰ অভাৱ থাকিলেও কেৱল ফলাফলৰ বা সত্যৰ নিৰূপণ কৰিব পাৰি কেৱল বৌদ্ধিকতাৰ দ্বাৰাহে। যুক্তিবাদ বৈজ্ঞানিক চিন্তাৰ দুটামান উদাহৰণ। এক, ত্ৰিভুজৰ তিনিডাল বাহু আৰু তিনিটা কোণ থাকে। দুই, কোষ হৈছে জীৱৰ প্ৰাথমিক একক। মানুহো এবিধ জীৱ, গতিকে মানুহৰ শৰীৰৰ প্ৰাথমিক একক কোষ, অৰ্থাৎ কোষেৰে মানৱ দেহ গঠিত হয়। গতিকে শিক্ষকসকল, আমি এই আলোচনাৰ পৰা গম পাইছোঁ যে বৈজ্ঞানিক চিন্তাৰ অৰ্থই হৈছে ভ্ৰম বা আন্ধাৰৰ পৰা ৰহস্য দূৰ কৰি সত্য প্ৰমাণিত কৰা। বিজ্ঞানে 100% সকলো প্ৰশ্নৰ উত্তৰ প্ৰমাণ কৰিব বা দিব নোৱাৰে, কিন্তু বৈজ্ঞানিক চিন্তাই বিজ্ঞান সম্বন্ধীয় বিষয় যেনে জীৱবিজ্ঞান, পদাৰ্থবিজ্ঞান, ৰসায়ন বিজ্ঞান ইত্যাদিৰ প্ৰগতিত সহায় কৰে আৰু ভৱিষ্যতলৈও কৰিব। বৈজ্ঞানিক চিন্তা এজন সাধাৰণ ব্যক্তিৰ দৈনন্দিন কাৰ্যৰ পৰা বৈজ্ঞানিক গৱেষকৰ গৱেষণালৈ নিতান্তই প্ৰয়োজনীয়। ই প্ৰণালীবদ্ধভাৱে আগবঢ়াত সহায় কৰে। সমাজৰ প্ৰচলিত অন্ধবিশ্বাস, কুসংস্কাৰ আদিৰ নিৰ্মূলৰ বাবেও বৈজ্ঞানিক চিন্তাৰ বৰঙণি অপৰিহাৰ্য। বৈজ্ঞানিক চিন্তাহে এজন ব্যক্তিক অন্ধবিশ্বাসৰ পৰা দূৰ কৰি আধুনিক মনৰ ব্যক্তিৰূপে গঢ়ি তোলাত সহায় কৰে। এই বৈজ্ঞানিক চিন্তাৰ প্ৰতিফলন ঘটি সমস্যাৰ সমাধানৰ হেতুকে বিভিন্ন স্তৰৰ মাজেদি কৰা প্ৰক্ৰিয়াৰ ফলাফলে হৈছে বৈজ্ঞানিক পদ্ধতি। এই স্তৰসমূহ কেনেদৰে বিভাজিত হৈছে তাক জানিবলৈ বা আমি বুজিবলৈ ভালদৰে বৈজ্ঞানিক পদ্ধতিৰ অনুশীলন কৰা উচিত। এই বৈজ্ঞানিক পদ্ধতি দৰাচলতে কি? বৈজ্ঞানিক পদ্ধতি হৈছে বিশেষভাৱে ক্ৰমান্বয়ে সজ্জিত সমাধানৰ কৌশল। বিভিন্ন প্ৰক্ৰিয়া ক্ৰিয়া বিক্ৰিয়াৰ ফলাফল জানিবলৈ, নতুন জ্ঞান আহৰণ কৰিবলৈ, পূৰ্ব জ্ঞানৰ কোনো প্ৰতিষ্ঠিত সূত্ৰ শুধৰণি তথা সূত্ৰ একত্ৰীকৰণ ইত্যাদিৰ বাবে বৈজ্ঞানিক পদ্ধতিৰ ব্যৱহাৰ কৰা হয়। বৈজ্ঞানিক পদ্ধতি হৈছে বৈজ্ঞানিক প্ৰণালীবদ্ধ সমস্যা সমাধানৰ কৌশল। লনবাৰ্গৰ মতে বিজ্ঞানসন্মত পদ্ধতি হৈছে বিজ্ঞানসন্মত নিৰীক্ষণ, শ্ৰেণী বিভাজন আৰু তথ্যৰ উপযুক্ত ব্যাখ্যা। বৈজ্ঞানিক পদ্ধতি শিকিবৰ বাবে শিক্ষাৰ্থীসকলে উপযুক্ত অনুশীলন কৰাৰ দৰকাৰ। ইয়াৰ বাবে শিক্ষকে বা তত্ত্বাৱধায়কে শিক্ষাৰ্থীৰ বাবে উপযুক্ত পৰিৱেশৰ সৃষ্টি কৰিব লাগিব আৰু উপযুক্ত বা লাগতিয়াল সমলৰ যোগান ধৰিব লাগিব। বিজ্ঞানসন্মত পদ্ধতিত পূৰ্ব জ্ঞানৰ ওপৰত ভিত্তি কৰি নতুনত্বৰ সৃষ্টি কৰাই হৈছে প্ৰণালীবদ্ধ সৃষ্টি বা প্ৰণালীবদ্ধ পদ্ধতি। কোনো সমাধান সফলতাৰ বাবে দৰকাৰী সামৰ্থ্যতা, কৌশল আৰু দৃষ্টিভংগীৰ দ্বাৰা হোৱা চিন্তাৰ প্ৰতিফলন, যুক্তি প্ৰদৰ্শন আৰু ফলাফলেই হৈছে বৈজ্ঞানিক পদ্ধতি। শিক্ষক নাইবা তত্ত্বাৱধায়কৰ অধীনত শিক্ষাৰ্থীয়ে বৈজ্ঞানিক পদ্ধতি ভালদৰে অনুশীলন কৰা উচিত, যাতে পিছলৈ তেওঁলোকে ব্যৱস্থাপনাৰ যোগেদি স্বাধীনভাৱে কাম কৰাৰ যোগ্যতা শিকি লয় বা তেওঁলোকৰ কাম কৰাৰ যোগ্যতাৰ বৃদ্ধি পায়। উদাহৰণস্বৰূপে, ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ এজনে জানে যে পানীত কিছুমান পদাৰ্থ দ্ৰৱীভূত হয় আৰু কিছুমান দ্ৰৱীভূত নহয়। যদি সিহঁতে ভালদৰে জানিবলৈ সিহঁতৰ অভিভাৱক বা শিক্ষকক প্ৰশ্ন কৰে যে কোনবোৰ পদাৰ্থ পানীত দ্ৰৱীভূত হয় আৰু কোনবোৰ দ্ৰৱীভূত নহয় বা কিয় নহয় বা ইয়াক প্ৰমাণ কৰি কেনেকৈ দেখুৱাব পৰা যায়, তেতিয়া শিক্ষকে কিছুমান জুলীয়া বা গোটা পদাৰ্থ বা ইত্যাদি ভিন্ন ধৰণৰ পদাৰ্থ লৈ পানী আৰু আহিলাৰ সহায়ত পদ্ধতিগতভাৱে স্তৰসমূহৰ মাজেৰে ভালদৰে প্ৰমাণ কৰি বুজাই দিব আৰু শিক্ষাৰ্থীয়ে বুজি পাব। তত্ত্বাৱধায়কগৰাকীয়ে শিক্ষাৰ্থীক বিভিন্ন স্তৰৰ মাজেৰে সমস্যা সমাধান কৰিবৰ বাবে ক্ৰমান্বয়ে আগবাঢ়ি যোৱাৰ প্ৰশিক্ষণ দিব। কোনো এটা সমস্যা বিজ্ঞানসন্মত সমাধানৰ বাবে ব্যৱহৃত যুক্তিসন্মতাৰে প্ৰণালীবদ্ধভাৱে
সজ্জিত বৈজ্ঞানিক পদ্ধতিৰ স্তৰসমূহ এনেধৰণৰ হ'ব পাৰে। এক, সমস্যাৰ অনুমান। সমস্যাৰ অনুমান হৈছে বৈজ্ঞানিক পদ্ধতিৰ প্ৰথম স্তৰ। এই স্তৰত শিক্ষক বা তত্ত্বাৱধায়কগৰাকীয়ে সমস্যাৰ অনুমান তথা বুজ ল'বলৈ উপযুক্ত পৰিৱেশৰ সৃষ্টি কৰিব, যাতে শিক্ষাৰ্থীগৰাকীৰ মনত কিছুমান প্ৰশ্ন উদয় হয় আৰু জানিবলৈ আগ্ৰহ প্ৰকাশ কৰি সেই প্ৰশ্ন কৰিবৰ প্ৰয়োজনবোধ কৰে। শিক্ষাৰ্থীৰ মনত সৃষ্টি হোৱা প্ৰশ্নবোৰ সিহঁতৰ চিন্তাৰ প্ৰতিফলন ঘটায়, লগতে যুক্তি আৰু কাৰণ দৰ্শোৱা চিন্তাবোৰে পিছলৈ সিহঁতক সমস্যা সমাধানৰ বাবে যোগ্য কৰি তোলে বা সহায় কৰে। এয়া কৰোঁতে শিক্ষাৰ্থীজনৰ সামৰ্থ্যতা আৰু বৌদ্ধিকতাৰ পৰিচয় পোৱা যায়, লগতে সমস্যা সহজলভ্য বিষয়বস্তু আৰু ব্যৱহাৰিকতাৰ বিষয়ে বুজিবৰ চেষ্টা কৰোঁতে শিক্ষাৰ্থীজনৰ চিন্তাত প্ৰতিফলনত উন্নতি ঘটায়। বৈজ্ঞানিক পদ্ধতিৰ দ্বিতীয়টি স্তৰ হৈছে সমস্যাৰ চিনাক্তকৰণ আৰু নামাকৰণ। এই স্তৰত শিক্ষাৰ্থীয়ে সমস্যাৰ অনুমান কৰি প্ৰকৃত সমস্যা চিনাক্তকৰণ কৰে আৰু নামাকৰণ কৰে। এই ক্ষেত্ৰত তত্ত্বাৱধায়ক হিচাপে শিক্ষকে শিক্ষাৰ্থীগৰাকীক সমস্যা প্ৰদৰ্শনত সহায় কৰিব। তৃতীয় স্তৰ, সমস্যাৰ বিশ্লেষণ। তৃতীয় স্তৰত শিক্ষাৰ্থীয়ে সমস্যাৰ বিষয়ে বিস্তৃত অধ্যয়ন কৰিবলৈ নিৰ্দিষ্ট মুখ্য শব্দৰ দ্বাৰা নিৰ্দিষ্ট সূত্ৰসমূহৰ পুংখানুপুংখ সন্ধান কৰিব। চাৰি, তথ্য সংগ্ৰহ। এই স্তৰত তত্ত্বাৱধায়কগৰাকীয়ে শিক্ষাৰ্থীক সমস্যাৰ তথ্য সংগ্ৰহৰ সন্দৰ্ভে সহায়ৰ বাবে সমলৰ যোগান ধৰিব। শিক্ষাৰ্থীয়ে সমলৰ সহায়ত পৰামৰ্শ আৰু সমস্যা সম্বন্ধীয় প্ৰমাণ গ্ৰহণ কৰিব। তথ্য সংগ্ৰহৰ হেতু শিক্ষাৰ্থীয়ে বিভিন্ন মডেলৰ আৰ্হি, আহিলা, ছবি, ক্ষেত্ৰ অধ্যয়ন আৰু পাঠ্যপুথিৰ সহায় ল'ব। তথ্য সংগ্ৰহ স্তৰৰ পাছতে অহা আনটো স্তৰ হৈছে তথ্য ব্যাখ্যাকৰণ। তথ্যৰ ব্যাখ্যাকৰণ বৈজ্ঞানিক পদ্ধতিৰ প্ৰয়োজনীয় আৰু জটিল স্তৰ। এই ব্যাখ্যাকৰণত শিক্ষাৰ্থীৰ চিন্তাৰ প্ৰতিফলন দেখা যায়। শিক্ষাৰ্থীয়ে তথ্যসমূহৰ সামঞ্জস্য, বিভিন্নতা, বৈশিষ্ট্য আদিৰ লক্ষ্য ৰাখি সংগঠিতভাৱে তথ্যসমূহ সজ্জিত কৰে আৰু প্ৰশ্ন উত্তৰৰ দ্বাৰা পৰীক্ষণ আৰু বিচাৰৰ বাবে পৰিকল্পনা কৰে। ছয়, প্ৰকল্প বা প্ৰতিপাদ্যৰ সূত্ৰীকৰণ। প্ৰতিপাদ্য সূত্ৰীকৰণ বৈজ্ঞানিক পদ্ধতিৰ এক অবিচ্ছেদ্য স্তৰ। তথ্যসমূহ সজ্জিত কৰি শিক্ষাৰ্থীজনে সেই প্ৰমাণৰ ভিত্তিত কিছুমান সূত্ৰৰ অনুমান কৰে আৰু অনুমানসমূহ সঠিক হয়নে নহয় জানিবলৈ পৰীক্ষণৰ প্ৰস্তাৱ কৰে। সাত, অতি সম্ভাৱনাময় প্ৰকল্প বা প্ৰতিপাদ্যৰ নিৰ্বাচন আৰু পৰীক্ষণ। অনুমানৰ প্ৰতিপাদ্যৰ পৰা অতি সম্ভাৱনীয়তা প্ৰতিপাদ্য নিৰ্বাচনৰ বাবে বিশেষ কৌশল, নিৰ্বাচন আৰু তথ্যৰ উপযুক্ত ব্যাখ্যাৰ প্ৰয়োজন। শিক্ষাৰ্থীয়ে আলোচনা আৰু পৰীক্ষণৰ মাধ্যমৰ যোগেদি অতি সম্ভাৱনীয়তা প্ৰতিপাদ্যৰ নিৰ্বাচন কৰে। নিৰ্বাচিত প্ৰকল্প পুনৰ পৰীক্ষামূলকভাৱে পৰীক্ষা কৰি সত্যতা নিৰূপণ কৰে। অষ্টম স্তৰটি হৈছে সামৰণি। পৰীক্ষণ কৰা প্ৰকল্পৰ ফলাফলেই হৈছে সামৰণি। এই স্তৰত কিছুমান উদাহৰণমূলক প্ৰদৰ্শন কৰি সামৰণি কৰা হয় আৰু এই উদাহৰণমূলক প্ৰদৰ্শনবোৰৰ পৰা মানুহৰ দৈনন্দিন জীৱনলৈ ইয়াক সাধাৰণীকৰণ হিচাপে ব্যৱহাৰ কৰা যায়। বৈজ্ঞানিক পদ্ধতিৰ শেষৰ স্তৰটি হৈছে নতুন পৰিস্থিতিত সাধাৰণীকৰণৰ প্ৰয়োগ। শিক্ষাৰ্থীয়ে এই সাধাৰণীকৰণ নিজৰ দৈনন্দিন জীৱনত প্ৰয়োগ কৰিব পাৰে আৰু এই সাধাৰণীকৰণৰ যোগেদিয়েই শ্ৰেণীকোঠাৰ পৰিৱেশ আৰু শ্ৰেণীকোঠাৰ বাহিৰৰ পৰিৱেশ বা প্ৰকৃত জীৱনৰ সৈতে সংযোগকাৰী হিচাপে কাম কৰে। গতিকে এই বৈজ্ঞানিক পদ্ধতিৰ বিভিন্ন স্তৰসমূহ আলোচনা কৰি আমি এয়া জানিব পাৰিছোঁ যে বৈজ্ঞানিক চিন্তাৰ প্ৰতিফলনৰ যোগেদি শিক্ষাৰ্থীজনৰ সামৰ্থ্যতা আৰু বৌদ্ধিকতাৰ প্ৰকাশ হয়। নিৰ্বাচন, বিশ্লেষণ, নিৰীক্ষণ আদিৰ দ্বাৰা বৈজ্ঞানিক চিন্তাৰ প্ৰতিফলনত উন্নতি হয়। আগলৈ জটিল সমস্যা সমাধানৰ বাবে শিক্ষাৰ্থীজনক উপযুক্ত হৈ স্বাধীনতাৰে কাম কৰিবলৈ সমৰ্থবান হয় বা শিক্ষাৰ্থীজনক সমৰ্থবান কৰি তোলা যায়।
যিকোনো সমস্যা সমাধানৰ বাবে বৈজ্ঞানিক পদ্ধতিৰ সজ্জিত কৌশলসমূহ ভালদৰে অনুশীলন কৰা উচিত। শিক্ষকসকল, আশা কৰোঁ আজি আপোনালোকে এই পাঠদানৰ জৰিয়তে উপকৃত হ'ব। ধন্যবাদ।